নমস্কাৰ মোৰ গাহৰি পালক বন্ধুসকল। একচুৱেলি ভিডিঅ' নিদিয়া খুবেই দিন হ'ল, মোটামুটি 10 দিন মানেই হ'ল। ময়ো বিশেষ টাইম পোৱা নাছিলোঁ আৰু আজি বিশেষ ভিডিঅ'টো মই পিগৰ ওপৰত নকৰোঁ। মোৰ ল'ৰাটো বাৰ্থডেত হয় আৰু বাৰ্থডেটোৰ পৰা মই ভিডিঅ'টো আজি দেখাম কেনেকৈ মই নতুন বছৰ মোৰ প্ৰথম ল'ৰা হয়, প্ৰথম বছৰৰ কাৰণে মই বাৰ্থডেটো পাতিছোঁ। আৰু এনেদৰে সদায় সকলোৱে পাতেই আৰু কোনো ব্যক্তি ক'ব পাৰে বাৰ্থডেটো পতাৰ কাৰণে সেইটো ভিডিঅ' কৰিব লাগেনে। একচুৱেলি মই ল'ৰাটোৰ ওপৰত কৰিছোঁ, সদায়তো মোৰ ফাৰ্মখনৰ ওপৰতে কৰোঁ। আজি মোৰ ল'ৰাটোৰ ওপৰতে কেনেকৈ মই প্ৰথম বছৰৰ বাৰ্থডেটো মই কেনেকৈ পাতিম, কেনেকৈ পাতিছোঁ মই আপোনালোকক সকলোকে দেখাই দিম। কোনো ব্যক্তিয়ে বেয়া পাব পাৰে, সেইটো দেখুওৱা কথা নাই, সেইটো বুলি নহয়। মোৰ নিজে কিবা এটা হেপী লাগিছে, ভাল লাগিছে আৰু মই নিজে কিবা এটা ইনকম কৰি পেলাই ল'ৰাটো হৈ মই কামখিনি কৰিছোঁ। আৰু জানেই মানে কি একচুৱেলি মোক সমাজে মোক গোটেই ঘৰখনে এৰি দিছে, সেইকাৰণে মানে কি তেনেকুৱা নাই। আৰু মই নিজে পাতিছোঁ, নিজে মিটিং কুটুমবিলাক মাতিছোঁ, তেনেকৈ বাৰ্থডেটো মই পাতিম। আৰু আপোনালোকে ভিডিঅ'টো চাই বেয়া নাপাব। একচুৱেলি আজি মই পিগৰ ওপৰত দিয়া নাই, নেক্সট মই পিগৰ ওপৰত দিম। আৰু ঠিক আছে, আপোনালোকে চাই লওক মই কেনেকৈ বাৰ্থডেত পাতিছোঁ। আৰু কোনো ব্যক্তিয়ে বেয়া নাপাব যে এইটো দেখুৱাইছে এনেকুৱা পাতিছে বুলি, সেইটো নহয়। মোৰ নিজৰ কিবা এটা ভাল লাগিছে কাৰণে মই আপোনালোকক দেখাম। আৰু বাকী চাই কৰি লওক, তাৰপিছত কথাখিনি পাতিম। দেখা পালে ভিডিঅ'টো সকলো। একচুৱেলি দাড়ি চুলি মই কটা নাই, টাইমো পোৱা নাই, খুব ব্যস্ততা হয়। আৰু এই ঘৰটো দেখিছে, মোৰ এইটো ভণ্টিৰ ঘৰ হয়। আৰু দেখিলে আপোনালোকে কেনেকুৱা পাইছে। আৰু এনেকৈ মই বাৰ্থডেটো মোৰ ল'ৰা পাতিলোঁ। আৰু বিশেষ মানে কি মই খোৱা বোৱাটো দেখাব নোৱাৰিলোঁ, সেইটো টাইমত মই ব্যস্ততা বহুতেই ব্যস্ততা, মই সেইকাৰণে দেখাব নোৱাৰিলোঁ। মই যিখিনি ফ্ৰণ্টপে যিমানখিনি পাইছোঁ মই কৰিলোঁ। বাকী জানে এটা দায়িত্ব লোৱা মানে খুবেই টাইম নাথাকে, মোৰ বহুতে তেনেকৈ বেয়াই পাইছে। আৰু মই সেইটো টাইমত খুব ব্যস্ততা হৈছিলোঁ, সেইকাৰণে মোক সকলোৱে কিছুমানে মাতে, মই যাব পৰা নাই মানে বাৰ্থডেৰ ভিতৰতে প্ৰগ্ৰামতে। আৰু বেয়াই পাইছে, মই কৈছোঁ টাইম নাই, মই অকলশৰীয়া, যেতিয়া মই অকলে চব মেইনটেনেঞ্চ কৰিব লাগিব। আৰু ইমানখিনি মই কৰি পেলাই আজি ভালেই পালোঁ, ভালকৈ গ'ল, কোনো হাই কেজুৱেল নাই, ভালকৈ গ'ল, ধুনীয়াকৈ গ'ল। আৰু আপোনালোকেও নিশ্চয় কেনেকুৱা পাইছে লাইক কমেণ্ট কৰিব। আৰু কোনো যদি নতুন ব্যক্তি চাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু নেক্সট মই পিগাৰ ওপৰত ভিডিঅ' দিম। আৰু আপোনালোকে কোনো নতুন ব্যক্তিয়ে চেনেলটো চালে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু নেক্সট মই পিগাৰ ওপৰত দিম, নেক্সট এটা মই ভিডিঅ' দিম। মোক 2-3জন ব্যক্তিয়ে ফোন কৰি আছে, এনেকুৱা পিগলেট 6-7 মাহ হৈ গৈছে, মানে ৱেটটো বঢ়া নাই। মোক 2-3জন ব্যক্তিয়ে ফোন কৰিছে, মোৰ তাতো তেনেকুৱা এটা আছে, মই দেখাই দিম। আৰু কিয় তেনেকুৱা হয় মই সকলো দেখাই দিম নেক্সট ভিডিঅ'ত। আৰু ঠিক আছে, মই আৰু এতিয়া বৰ্তমান মই ফেটাৰিঙৰ কাৰণে এখন ফাৰ্ম বনাই আছোঁ। আৰু ফাৰ্মখন মই দেখাই কৰিলোঁ, আহক সকলোৱে এইখনেই হয় মোৰ লেয়াৰখন। ইয়াত মই আগত লেয়াৰ পুহিছিলোঁ। আপোনাৰ মই লেয়াৰখিনি বহুত দূৰৰ পৰা আনিছিলোঁ, ব্ৰিড হ'ল আৰ আছিলে। লেয়াৰখিনি মই আনিছিলোঁ আপোনাৰ কোকৰাঝাৰৰ। আৰু 5 মাহ পোৱাৰ পিছত মই লেয়াৰখিনি বহুত দুৰ্ভাগ্যত লেয়াৰখিনি বেচিব লগতীয়াল হৈ গ'ল। আৰু কিয় বেচিছোঁ মই কৈ দিছোঁ। দেখিছে ওপৰত এই টিপালবিলাক ফাটি গৈছিলে, যি টাইমত লেয়াৰখিনি আছিলে মুৰ্গীখিনি। আৰু তেনেকুৱা বৰষুণৰ হেৰিত আৰু তেনেকুৱা বৰফো পৰিছিলে, পৰতে বহুতখিনি লেয়াৰ মডেলিটি হৈ গ'ল। আৰু প্লাছ মানে কি মোৰ পিগাৰীখনতো ওপৰত টিপাল আছিলে, তাতো ফাটিলে। সেইটো টাইমত পোৱালিবিলাকত নতুন জগিছিলে। পিগাৰীখিনি একো নহ'ল, মই লগে লগে এটা কাম কৰিলোঁ, লেয়াৰখিনি বেছি আৰু মই লেয়াৰখিনি পইচাই মই পিগাৰীখনত টিংপাত লৈ আহিলোঁ। আৰু তাৰপিছত ফাৰ্মখন খুবেই 4-5-6 মাহ এনেকৈয়ে আছে। আৰু বৰ্তমান মই এতিয়া এটাই ভাবিলোঁ, ইয়াত মই ফাৰ্মখনটো এনেকৈয়ে পৰি আছে। আৰু মই ভাবিছোঁ কি ঢালাই মাৰি মই নেক্সট ফেটেনিংখিনি ইয়াত ভৰাই দিম, সেইটোৱে মই চিন্তা কৰিছোঁ।
আগন্তুক দিনত মই ফাৰ্মখন এনে আউটত শ্বিফ্ট কৰিমেই, ইয়াৰ পৰা আউটলৈ লৈ যাম। আৰু সকলোৱে আশীৰ্বাদ কৰক আৰু উপাৰ্জনে মোক আশীৰ্বাদ দিয়ক, যেনে ফাৰ্মখন মই শ্বিফ্ট কৰিব পাৰোঁ। আৰু তেনেকৈ মই যেনে তেনে এখন ফাৰ্ম এনেকৈ মেৰামতি কৰি মানে ফেটেনিংখিনি এই বেষ্টৰ ফেটেনিং ৰাখিম। মোৰ মাৰ্চত পোৱালি হ'ব, পোৱালি হ'লে মই জেগা নাই তাত 10টা ৰুম ব্লক হৈ ফুল হৈ গ'ল, আৰু ইয়াতে মই ৰাখিম, ইয়াতে ফেটেনিংখিনি মই ব্যৱস্থা কৰিম। আৰু তাৰপিছত ইয়াত থাকিব আপোনাৰ গোটেই চাউ থাকিব, বাকী ফেটেনিং ইয়াত থাকিব, পিগলেট তাত থাকিব। মই সেইটো চিন্তা কৰি ইয়াতে যেনে তেনে মেৰামতি কৰি, কাম বেছি নাই, মাটিখিনি ড্ৰেছিং কৰি ঢালাই এটা মাৰি ছাইডত বাঁহে দিম। মই বেলেগ আৰু নকৰোঁ। এনেও আগন্তুক দিনত মই ফাৰ্মখন শ্বিফ্ট কৰিব লাগিব। এতিয়া যেনে তেনে ফাৰ্মখন বাঁহে নিৰ্মিত কৰি আৰু ওপৰত যেনে তেনে টিপাল দি 1-1.5 বছৰ এনেকৈ কৰি মই চলাম বুলি ভাবিছোঁ। আৰু আপোনালোকে দেখিছে আজি ভিডিঅ'টো একচুৱেলি বাৰ্থডেটোৰ ওপৰত বনাইছিলোঁ, বাকীখিনি মই আপোনালোকক দেখাই দিছোঁ। আৰু আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰিব। আৰু বাৰ্থডেটোৰ ওপৰত কোৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব। আগন্তুক দিনত মই আকৌ পিগাৰী ভিডিঅ' দিম, খুব সোনকালে দিম এবাৰ। আৰু একচুৱেলি মোক 2-3জনে ফোন কৰিছে, মই ইয়াৰ আগত কৰিছিলোঁ। তেওঁ তেনেকুৱা মানে কি ফেটেনিংবিলাক বাঢ়া নাই বুলি কৈছে, 4-5টা ৱেটবিলাক আপোনাৰ 6-7 মাহত 25 কেজি হৈছে বুলিয়ে কৈছে। আৰু সেইটোক লৈ মই ভিডিঅ'টো দিম। আৰু আপোনালোকে কোনো নতুন ব্যক্তি চালে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কমেণ্ট লাইক কৰিব। আৰু ঠিক আছে, আজিলৈ বাই বাই, থেংক ইউ।